हेलो हेलो, क्या नाम है आपका? मेरा नाम यमसिंह है। सुनो सुनो, क्या आपका? मेरा नाम यमसिंह क्या नाम है? ओके, नाइस टू मीट यू। ओके, ये मोमलवार की सुने पोली पोली की सुनी आया हमें इसको में आई वैसे बहुत कोई ना कोई ना कभी कुछ कहीं पाओ। ओए होए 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 ओए होए होए होए, क्या नजारा है। ओए होए होए होए, guys welcome back to my youtube channel। কি খবৰ আপোনালোকৰ? ভালনে? ভাল ঠিকে আছে দিয়ক। তো অৰুণাচলৰ পৰা অৰুণাচল মেছুকাৰ পৰা মই দ্বিতীয়টো ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছো। ইয়াৰ প্ৰথম ভিডিঅ'টো আপোনালোকক দেখাইছিলোঁ, হোটেলৰ ভিউটো দেখাইছিলোঁ, ঠাইখিনি দেখাইছিলোঁ, প্ৰায় অলপ দেখাইছিলোঁ। যিসকলে ভিডিঅ'টো চোৱানে চাবগে পাৰে লিংকত গৈ কিনে। কথাটো হ'ল কি, আমি আছোঁ এতিয়া বৰ্তমান মেছুকাত। ইয়াতে এটা ঠাই আছে দৰ্জিলিং বুলি, মেছুকাৰ পৰা মেছুকাতে আৰু। তাতে মানে আজি প্ৰায় 4 বছৰ নে 5 বছৰ আগত চালমান খান আহিছিল। 3 বছৰমান হ'ব চাগে। তাতে চালমান খান আহিছিল, তাতে চাইক্লিং কৰিছিল। তো এতিয়া তাতে যাব ওলাইছোঁ। তাতে মানে ঠাইডোখৰ চালমান খান অহাৰ কাৰণে জেগাডোখৰ নাম চালমান পইণ্ট বুলিয়ে নামটো দিলে এখেতসকলে, মানে ইয়াৰ ৰাইজে। তো বলকচোন চাওঁগৈ কেনেকুৱা কি। অলপ ভিডিঅ'টো চাই থাকিব দেই শেষলৈকে, মানে খুব ধুনীয়া ঠাইখিনি, খুব ধুনীয়া ঠাই। ভিডিঅ'ত আপোনালোকে চাই নিজেই ক'ব লাগিব, মানে হয় দিয়ে সঁচাকৈ ধুনীয়া মেছুকাখন, সঁচাকৈ খুব ধুনীয়া ঠাই, সুন্দৰ ঠাই। মই আপোনালোকক দেখাইছোঁ, ঠিক আছে চাই থাকিব দেই। ইয়াৰ লগত এইটো আমাৰ হোটেলটো, হোটেল ৰুম লগত আমাৰ ইয়াৰ বৰুৱা আছে, ই চিলাপথাৰ হয়, মানে ই গাড়ী চলাই আহিছে আমাৰ লগত। ঠিক আছে চাই থাকিব দিয়ক। এয়া আমাৰ ৰুমৰ ভিউটো, এই ৰুমটো লগ কৰি ধৰিবি দেই। বলক বাহিৰৰ ফালৰ পৰা দেখাইছোঁ, ইয়াত হোটেলখনৰ ধুনীয়া ভিউ পইণ্ট আছে। হোটেলখনত খুব ধুনীয়া ভিউ পইণ্ট আছে, মই ভিউ পইণ্ট হাইছোঁ, চব গোটেই মেছুকা টাউনখন দেখা পায়। এই ইয়া চক, এই দেখা পাইছেনে কি সুন্দৰ পৰিৱেশ মেছুকাখন দেখিছেনে? সঁচাকৈ সুন্দৰ নহয় নে? কচোন আপোনালোকে কওক কওক। সৌ পাহাৰকেইটা দেখা পাইছে যে, তাতে দাৰ্জিলিং বুলি ঠাইডোখৰ আছে, তাতে চালমান খান আহিছিল। এতিয়া আমি তাতে গৈ আছোঁ সেইটো ঠাইত। ইয়াতে হেৰি আছে আপোনাৰ, ঠাইডোখৰ আছে, ইয়াৰ পৰা দূৰ হয় প্ৰায় 1.5 বছৰ লাগিব বুলি কৈছে। তাতে যাবলৈ চেষ্টা কৰিম, যদি মানে কালি যাম আৰু। ইয়াত ধুনীয়া বতাহ মাৰি আছে দেই। ইয়াতে এতিয়া আমাৰ লগত গৈ আছে ইয়াৰ বিজয় ছাৰ ফ্ৰম গুৱাহাটী। তাৰপিছত এইফালে শান্তি ছাৰ, শান্তি ছাৰ এদিনে এ শান্তি ছাৰ নমস্কাৰ কৰি দিয়ক, হেল্ল' কৰি দিয়ক। অ'কে, আমাৰ গাড়ী ভিৰ ৰেডি। প্ৰশান্ত ছাৰ আছে, ছাৰ কেনেকুৱা লাগিছে মেছুকা? চালমান পইণ্ট দাৰ্জিলিং ছাৰ, ওই পে হোক আৰু লোক ওই পে হে বহুত বলা ঠাই। তো এইখন হোটেলতে আছিলোঁ আমি, হোটেলখন ভাল, বেয়া বুলি ক'ব নাজানো। হোটেলখনৰ আপোনাৰ প্ৰাইচটো, আমি যিকেইটা ৰুমত আছোঁ সেইকেইটা একদিনত 2500 টকাকৈ লৈছে। ইয়াৰে লোকেল মানুহে কৈছে আৰু, অৱশ্যে আৰু হোটেল কৰ্তৃপক্ষ মানুহেও কৈছে যে কি, মানে এখন হোটেল মানে মেছুকাৰ ভিতৰত আটাইতকৈ মানে বেছি দামৰ আৰু ভাল ফেচিলিটি থকা হোটেল মানে। তো হোটেলখনৰ নামটো হ'ল দ্য মিষ্ট বটিক হোটেল, দ্য মিষ্ট বটিক হোটেল। বিশাল ছাৰ ৰেডি? অ'কে। ক্যা নজারা হে, লোহাৰ হয়, হেঙি ব্ৰিজ
ইমান সফা ইমান সফা হৈছে ৰখাই কিনে হে বোলো অলপ ফটো চটো লওঁ ভিডিঅ'টো কৰোঁ কিয় নাজাৰা হে হয় কওক মেচুৱাখন সুন্দৰ হয় নে নহয় কওক আৰু ধুনীয়া ধুনীয়া জেগা আছে আৰু ধুনীয়া ধুনীয়া জেগা আছে সুন্দৰ হয় নহয় সেই চক নদীবিলাকত ইমান ধুনীয়াকৈ পাথৰবিলাক ওলাই আছে আমি ফাইনেলি দার্জিলিং আহি পালো সালমান পয়েন্ট আহি পালো সালমান পয়েন্ট মানে এইখিনিয়ে সালমান পয়েন্ট বলে কয় এই ঠাইখিনিয়ে সালমান পয়েন্ট বলে কয় দার্জিলিং অল্প দেখাই দিও ইয়াতে সালমান খান আহিছিল ইয়াতে সালমান খান আহি কিনে ইয়ারপর এনেকে করে এনেকে করে সাইকেল চলাইছিল ওই হয় ওই হয় কিয়া নাজারা হে ওই হয় হ্যাঁ বরুয়া হ্যাঁ বরুয়া কত সালমান খানে কোনখিনি চলাইছে সাইকেলটো রাস্তাতে লাগিছিলে বুঝো স্যার কেন লাগিছে বঢ়িয়া লাগিছে এইটো সরকার পয়েন্ট বলে কয় আজি মেচুকা মেচুকা বঢ়িয়া লাগিছে নদীখন একদম ধুনিয়া তো এতিয়া নদীখন পানিটো চাব বলক বলক এইখিনিতে আপোনালোকে এটা কথা কৈ থৈ দিওঁ আপোনালোকে যদি মেচুকা আহিব বিচাৰে আপোনালোকে চিলাপথাৰ পাছিঘাট হৈ আহিব লাগিব আপোনাৰ চিলাপথাৰৰ পৰা আলঙলৈকে আহিব লাগিব আলঙলৈকে প্ৰায় আপোনালোকৰ এবেলা এবেলা মানে ছয় ঘণ্টা সাত ঘণ্টা লাগি যায় আঠ ঘণ্টা ধৰিব পাৰে ছয় ঘণ্টা সাত ঘণ্টা তেনেকুৱা তাৰপিছত আলঙৰ পৰা আপোনাৰ মেচুকালৈকে আহিব লাগিব সেই সাত ঘণ্টা আঠ ঘণ্টা আলঙৰ পৰা আপোনাৰ মেচুকালৈ হয় প্ৰায় এশ আশী কিলোমিটাৰ ৰাস্তা আধা ৰাস্তা মানে থাৰ্টি পাৰ্চেণ্ট ৰাস্তা একদম পূৰা পিনপিনীয়া ভাল আৰু আপোনাৰ 70% ৰাস্তা মানে ভাল বুলি ক'ব নোৱাৰি ৰাস্তাৰ মাজে মাজে বহুত ৰিস্কিও হৈ আছে বৰ্তমান লাষ্ট যেতিয়া মই আহিছিলোঁ নৱেম্বৰত তেতিয়া ৰাস্তা মোটামুটি ঠিকেই আছিল লেণ্ডশ্লাইড হৈছিল বাৰু কিন্তু ইমান বেছি হোৱা নাছিল কিন্তু এতিয়া বৰ্তমান বাৰিষা বৰষুণৰ ছিজন যিহেতু বহুত বেছি বেছি ঠায়ে ঠায়ে লেণ্ডশ্লাইড হৈ থাকে মানে বহুত বেছি বেছি হৈ আছে এইটো ৰাস্তাত মানে পৰাপক্ষত আপোনালোকে আহিলে মানে ৰাতি আহিবলৈ চেষ্টা নকৰিব আহিলে মানে দিনে পোহৰে আহিবলৈ চেষ্টা কৰিব ৰাতি বহুত ৰিস্কি ৰাস্তাটো সেইটো কথা ক'লোঁ দ্বিতীয়তে হ'ল কি ইয়াতে অকল BSNL চিমৰহে নেটৱৰ্কটো পায় বাকী একো চিমৰে ইয়াত নেটৱৰ্ক নাপায় তাতে তাৰোপৰি BSNL চিমটো নেটৱৰ্ক পালেও আপোনালোকে এইটো ইণ্টাৰনেট ইউজ কৰিব নোৱাৰে মই লাষ্ট টাইম যেতিয়া আহিছিলোঁ ভিডিঅ' বনাইছিলোঁ তেতিয়া এই কথাটো কৈছোঁ এতিয়া আকৌ এবাৰ কৈ দিছোঁ আপোনালোকক জনাইছোঁ যিসকলে নাজানে পাছত যাতে এনেকুৱা হ'ব নালাগে মানে তিনিদিনৰ কাৰণে আহিছে মেচুকালৈ তাৰপিছত বোলে নেটৱৰ্ক চেটৱৰ্ক নাই ঘৰত চিন্তা কৰি আছে বা বেলেগ কোনোবাই চিন্তা কৰি আছে তেনেকুৱা পৰিৱেশটো যাতে সৃষ্টি নহওক আপোনালোকৰ লগত তাৰপিছত বতৰৰ কথা কওঁ আপোনালোকৰ বতৰ ইয়াত প্ৰায় ভাল পূৰা ভাল ৰ'দ দিলেও মানে গৰমটো নাই ইয়াত বছৰটোতে ঠাণ্ডাই পৰি থাকে বুলি কৈছে একদম দিনে ৰাতিয়ে দিনে একদম পূৰা ফিফি একদম বতাহে বতাহ মাৰি থাকে ইয়াত গৰম নাপায় আপোনালোকে আৰু ইয়াত লোকেল মানুহে কৈছে কি আমাৰ ইয়াত পচিনা নোলায় বুলি কৈছে মানে ঘাম একেবাৰে নোলায় বুলি কৈছে মানুহৰ বুলি কৈছে তাৰপিছত ইয়াতে হোটেল এভেইলেবল হোটেলৰ কাৰণে আপোনালোকে চিন্তা কৰাৰ প্ৰয়োজন নাই মানে আপোনাৰ
ডাবুলু মে হেজাৰ পৰা ষ্টাৰ্ট হৈ যাব 800 নাপায় হেজাৰ পৰা খপৰ ষ্টাৰ্ট ষ্টাৰ্টিং পাই যাব আপোনালোকে হোম ষ্টে বি এভেলেবল আছে হেবুৰ ৰুম কাৰণে আপোনালোকে চিন্তা কৰিবলৈ নাই বাৰু ওকে লাষ্ট টাইম মই যেতিয়া আহিছিলোঁ একদম ঠাণ্ডা দিনত আহিছিলোঁ আমাৰ অসমত যেতিয়া ঠাণ্ডা দিন নৱেম্বৰটো ঠাণ্ডাই হৈ থাকে বাৰু ইয়াতে একদম ভৰপূৰ ঠাণ্ডা আছিল মানে পাহাৰবিলাকতো চব বৰ পৰি আছিল সাংঘাটিক ঠাণ্ডা আছিল এতিয়া আমাৰ অসমত যিদৰে গৰমৰ দিন হৈ আছে এতিয়া হেৰি জুলাই মাহ তো ইয়াত মানে ঠিকে নৰ্মেল ঠাণ্ডা মুঠতে গৰম নহয় কিন্তু ঠাণ্ডা মানে সেই ঠাণ্ডা দিনৰ ভৰপূৰ ঠাণ্ডাটো নহয় কিন্তু এনেই ঠাণ্ডা নৰ্মেল ওকে ফাইনেলি আমি হেঙি ব্ৰিজখন আহি পালোঁ আপোনালোকক দেখাই আছোঁ ৰ'ব হেঙি ব্ৰিজখন নদীখন এইবাৰ পানীটো অলপ বেছি আছে লাষ্ট টাইম মই যেতিয়া আহিছিলোঁ পানীটো একদম কম আছিল পাথৰবিলাক পূৰা ওলাই আছিল এতিয়া পানীটো বহুত বেছি আছে পাথৰবিলাক ওলাই আছে বাৰু নোলোৱা নহয় তো হেঙি ব্ৰিজখন মই আপোনালোকক দেখাই আছোঁ ৰ'ব ইয়াৰ ঘৰবিলাক কিন্তু মজা লাগে দেই কি ধুনীয়া ধুনীয়া ঘৰবিলাক এইয়া এইখনে হ'ল হেঙিম ব্ৰিজ কাষতে এইটো এয়াৰপৰ্টটো আছে এয়াৰপৰ্টৰ কাষতে হেঙিম ব্ৰিজখন বলক উঠি যাওঁ এতিয়া অলপমান এই আমাৰ চাৰ্লুক ফটো খিচাই হেঙিম ব্ৰিজ পাছ আহি ওপৰ চলতে চলি অ'কে বলক লাষ্ট টাইম আহোঁতে মই ইয়াতে ভিডিঅ' বনাইছিলোঁ এইটো ব্ৰিজত উঠিছিলোঁ লাষ্ট টাইম ফাৰ্ষ্ট টাইম উঠিছিলোঁ এবাৰ ছেকেণ্ড টাইম আহিছোঁ ছেকেণ্ড টাইম উঠিছোঁ এইটো ব্ৰিজৰ ওপৰত শান্তি ছাৰ ভয় লাগিছে নি ভয় লাগিছে বোলো একো না ৰ'ব এক ছেকেণ্ড মই লৈ আছোঁ আপোনাৰ তাৰপিছত তলৰ পাথৰবিলাক ওলাই আছে পানী প্ৰায় আপোনাৰ 6-7 ফুটমানলৈকে পানী আছে তাৰ তলৰ পাথৰখিনি আছে পাথৰখিনিও তথাপিও কি ধুনীয়াকৈ ওলাই আছে দেখিছেনে ইমানে চফা পানী মানে ইয়াতে আমাৰ ভাৰতবৰ্ষতে নৰ্থ ইষ্টতে ইমান ধুনীয়া ধুনীয়া ঠাই আছে ইয়াতে আহিলে আপোনাৰ কেনেকুৱা ফিল হয় এনেকুৱা ফিল হয় মোৰতো এনেকুৱা ফিল হয় যেন ছুইজাৰলেণ্ডৰ আছে তেনেকুৱা টাইপে ফিল হয় যিসকলে ছুইজাৰলেণ্ড যাব নোৱাৰে ইয়াতে আহক না ইয়াতে ফিল লওক কি সুন্দৰ ঠাই হে আপুনি আপোনালোকে নিজে গম পাব এনেকৈ ভিডিঅ' চাই কি পাইছে কি নাপায় নাজানো মই কিমানখিনি দেখাব পাৰিছোঁ কিন্তু আহিলে গম পাব সঁচাকৈ দেই কোনদিলে কোৱা কথাখিনি সঁচা আছিল বুলি ছাৰ কি ফটো ল'ব লাগে দিয়ক পোৱালিকেইটা হেল্ল' কিয় নাম হে আপকা অ'কে নাইচ টু মিট ইউ অ'কে কি মন লোৱা দেখিছেনে পোৱালি পোৱালিকেইজনী হ্যাঁ বৰুৱা বেছিকৈহে হিলিছে দেখোন বেছিকৈহে হিলিছে বোলো আণ্টি লগা এ তো পাৰ হৈ দিলোঁ ৰেষ্ট্ৰিকশ্যন কিবা লিখা আছে ৰেষ্ট্ৰিক্টেড ফিছিং তাৰমানে মাছ মৰা নিষেধ নদীখনত অ'কে তাৰপিছত কৈছে টেণ্ট কেম্পিং নহ'ব বুলি কৈছে তাৰপিছত ফায়াৰ মানে জুই ফুৱাটো নহ'ব বুলি কৈছে আৰু প্লাষ্টিকছ বটল চটল পলিথিন চলিথিন ইয়াত নহ'ব বুলি কৈছে ফাইন ৰুপিজ কিমান 5000 এই 4টা ভুল যদি কৰে আপোনালোকে ইয়াত মানে এই নদী কাষত আৰু 5000 টকা ফাইন দিব লাগিব অ'কে বুজিছে কথাখিনি আপোনালোকে ওহ হোৱাতে মেচুকা লাইক এ ছুইজাৰলেণ্ড
Okay. Last time, mau jadi ahi silu, ekin thayde bohi kena mau video koi silu. Jadi, bhobishyote mau jadi matagrom mau tiwa matag kamno kora hobo, ba mau otik mata dukhot thaki mau jadi yalle ahi bula sesta koi mbeli koi silu. Karena ya mobile sim jihetu ibulang neto seto napai tota, bhot mana hanti thaki opari mbeli mau bhavi kena mau yalle ahi bula apno koi silu video jukete. So finally, poristiti mau mana nokar koi ase, koi asil, aji pray derma hol. Itu kewal mau buzi pray asu. কি হইছে কি নাই হয় হেকিনি আপোনালোকৰ আগত অবৰণ নকৰো ভৱিষ্যতে যদি দিন আহে ভাল দিন আহে তেতিয়া আপোনালোকৰ আগত অবৰণ কৰিম শেয়ার কৰিম মোৰ মনৰ কথাখিনি কথা হল কি মানে ভাল মানে ভগৱানে মিলালে মানে কি অফিচিয়েল টিটত মানে অৰুণাচলৰ মানে প্ৰায় 8টা জিলাত 8খন জিলাত কামৰ কাৰণে আহিব লাগে বুলি নোটিছ পালো তাৰ পিছত গম পালো যে কি তাৰতে তাতে ফাৰ্ষ্ট ডুলটো মেছুকত হ'ব বুলি গম পালো তো মনটো ইমানে ভাল লাগিল ৰখি না থাকিলো না যাও সাজা বুলি নকলো ডাইৰেক্ট গুছি আহিলো গুছি আহি আজি তিন নম্বৰ দিন আৰু এটো দ্বিতীয়টো ভিডিও হ'ব এটো মোৰ হা খুব ভাল লাগিছে কি কম মানে যিখিনি দুখ মানে মনৰ অশান্তি এখিনি যিখিনি হৈ আছিল মোৰ জীৱনত মানে আজি যোৱা দেমাহৰ পৰা তো আজি এই তিনি দিনত বহুত শান্তি আছো মানে এই ঠাই দুখত মানে বহুত শান্তি আছে একদম পিছফুল ঠাণ্ডা পৰিৱেশ মানে ভিউ পইণ্টবিলাক ইমান ধুনীয়া ধুনীয়া কালে আৰু কালে থাকিম আৰু পৰখিলে হয়তো যামগে সাকে মানে আৰু দুটা দিন থাকিম সাকে তো দুটা দিনত আৰু এটা বা দুটা ভিডিও ইয়াৰ পৰা দিম তো চাই থাকিব মানে ইয়াতে অলপ মানে প্ৰায় 30 কিলোমিটাৰ মান গৈ কিনে আপোনাৰ এই হনুমান ফেজ বুলি ঠাই ৰখা আছে তাতে মানে হনুমান বজমগুলি হনুমানৰ আপোনাৰ সেই মুখখন দেখা পায় বুলি কয় পাহাৰত তো সেইটো গলে মানে আপোনালোকক আৰু এটা ভিডিও বনাই কিনে আপোনালোকক দিম আৰু ইয়াৰ পৰা মেছুকাৰ পৰা চাইনা বৰ্ডাৰ বেছি দূৰ নহয় প্ৰায় আপোনাৰ 1.5 ঘণ্টামান ৰাস্তা হয় বুলি কৈছে কিন্তু একেবাৰে চাইনা বৰ্ডাৰ যাব হলে মানে ডিচি অফিচৰ পৰা কিবা কিবি পাৰমিশ্যন উলিয়াব লাগিব তো ইয়াতে উলিয়া কিনে যাব পৰা গ'ল হেতেন কিন্তু ইয়াতে মানে সময়খিনি খুব কম হাতত আমাৰ ট্ৰেইনিং প্ৰায় 2:30-3টামানলৈকে হয় সেই হিচাপে যাবলৈ টাইমটো নিমিলিবগৈ তো যি কি নহওক ভিডিঅ'টো আজিলৈ ইমানতে সমাপ্ত কৰোঁ তো নেক্সট ভিডিঅ'টো আহিব চাব আৰু কথা নাই ভাষা নাই মুঠতে বস শান্তি সাংঘাতিক শান্তি আছে ইয়াত কৈছো না সাংঘাতিক শান্তি আছে দিয়ক ঠিক আছে ভিডিওটো চাই ভাল পালে যদি সাবস্ক্রাইব এটা কৰি দিব আৰু যিসকলে সাবস্ক্রাইব অলৰেডি কৰি থৈছে তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছো মোৰ সাবস্ক্রাইবাৰ প্ৰায় 800 দুটা নে তিনিটা তেনেকুৱা কিবা এটা হৈ আছে আৰু 200টামান লাগে নেকি সাবস্ক্রাইবাৰ হয়তো 1000 সাবস্ক্রাইবার হলে মানে কিবা এটো পেমেন্ট মেথডটো সোমাই বুলি কৈছে আৰু ইনি আৱাজটো কিমান 4000 ঘণ্টা নে কিমান লাগে বুলি কৈছে 4000 ঘণ্টাতকৈ মই বেছি হৈ আছে কিন্তু সাবস্ক্রাইবারটো অলপ বেছি পালে মানে ভাল লাগিব আপোনালোকে যি সকল নতুনকৈ চাইছে ভিডিওটো সাবস্ক্রাইব যদি পাৰে কৰি দিব কি আৰু হে ইমান নাজানো বনাবলৈ বনাও ভিডিও বনাও দিওঁ আপলোড কৰো বস মানে এটা স্মৃতি থাকি যাব ন মোবাইলৰ ফটো ভিডিও এইবিলাকটো ডিলিট হৈ যাব বা মোবাইল কি বেয়া হৈ যাব হেৰাই যাব তেনেকুৱা কিন্তু ইউটিউবৰ ভিডিঅ'টো দি থ'লে মানে এটা মেমৰি ভাল মেমৰি এটা হৈ থাকে মানে সেই গতিকেলৈহে মই ইউটিউবত ভিডিঅ' দিয়া আৰম্ভ কৰিছিলোঁ কিন্তু মানে কেইটামান ভিডিঅ'ত মানে ৰাইজে ইমান মন দিলে ভাল লাগিল মানে যথেষ্টখিনি ভাল লাগিল ঠিক আছে দিয়ক থেংক ইউ টাটা বাই বাই অ'কে